নিজৰ গৃহত উপস্থিত উমা ছত্ৰী দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে টেষ্টত এদিনীয়া আৰু টি টুৱেণ্টি শৃংখলা সামৰি বোকাখাতত উপস্থিত ক্ৰিকেটাৰ উমা ছত্ৰী। বোকাখাতৰ কাঞ্জলিমাৰী গাঁৱৰ নিজা বাসগৃহত উপস্থিত হৈ উমাই ব্যক্ত কৰিছে ভাৰতীয় জাতীয় মহিলা ক্ৰিকেট দলক অভিষেক হোৱা মুহূৰ্তৰ অভিজ্ঞতা। বিগত 7 জুলাইত টি টুৱেণ্টি দলক অভিষেকৰ অনুভূতি বৰ্ণনা কৰিলে উমা ছত্ৰী। সদ্যসমাপ্ত শৃংখলা চলি থকাৰ সময়তে উমাৰ বাসগৃহ ডুব গৈছিল শেহতীয়া প্ৰলয়ংকাৰী বানত। এই খবৰে উদ্বিগ্ন কৰি ৰাখিছিল যদিও দেশৰ বাবে সৰ্বোচ্চ উজ্জ্বৰি দিছিল বোকাখাতৰ জীয়ৰী উমাই। অনাগত এছিয়া কাপৰ বাবে সাজু হোৱা উমা ছত্ৰী অহা 15 জুলাই পুনৰ ভাৰতীয় দলত যোগদান কৰিব। ফাৰ্ষ্ট অফ অল থেংক ইউ অল অফ ইউ নিউজ চেনেল। ফাৰ্ষ্ট আমাৰ ওৱান ডেত আমাৰ খুব ভাল খেলিছে, যেনে দেখিছে আৰু স্মৃতি মন্দনা চেঞ্চুৰী ওপৰত চেঞ্চুৰী, তেওঁ ইমান ভাল প্লেয়াৰ্ছ, তেওঁ ইমান ধুনীয়াকৈ খেলিছে। মানে মই একচুৱেলি মই সেইদিনাখন খেলা নাই ওৱান ডেত, মোৰ ডেবিউ নাই, টেষ্টতো নাই, বাট মই বাহিৰত বহি তেওঁলোকৰ মেটচ চাইছোঁ, তেওঁলোকে কেনেকুৱা প্ৰিপেয়াৰ হয় কেনেকৈ খেলে, তো মই তেওঁলোকক চাই মানে শিকিছোঁ আৰু তেওঁলোকৰ পৰা বহুত বস্তু, মানে তেওঁলোকে কেনেকৈ সেইটো টাইমত উইকেট গ'লে কেনেকৈ ছিটুৱেশ্যনটো হেণ্ডেল কৰিছে, বেলেগ এটা বেটছমেন গৈ কিমান ধুনীয়াকৈ ৰেছপনচিবিলিটি লৈছে, মিনছ বাহিৰত বহি বহুতখিনি কথা শিকিব পাৰি। আৰু মই তাত ওৱান ডেত মই সেইবোৰে চাই আছিলোঁ, মানে তেওঁলোকে কেনেকৈ খেলে, কোনটো সময়ত মানে কোনটো ছিটুৱেশ্যনত গৈ কেনেকৈ বেটিং কৰিব লাগে আৰু কোনটো ছিটুৱেশ্যনত কেনেকুৱা টাইপত ফিল্ডিং কৰে, তেওঁলোকৰ এটেকিং কেতিয়া কৰে, ডিফেন্সিভ ফিল্ডিং কেতিয়া কৰে, তো তেওঁলোকৰ পৰা বহুতখিনি শিকিব পাৰিছোঁ, তো ভাল লাগিছে। আৰু যেতিয়া মোৰ ডেবিউ হৈছিলে টি টুৱেণ্টিত 7 জুলাই, তো সেইদিনাখন মোক মেছেজ আহিছে যে মই টীমত আছোঁ, আমাৰ টীম প্লেয়িং 11 দিছে, তেতিয়া মই বহুত হেপি আছিলোঁ যে মিনছ মোৰ চকু পানী, তেতিয়া মোৰ ফাৰ্ষ্ট চকু পানী ওলাইছে আৰু মই প্লেয়িং 11ত আছোঁ আৰু এইটো হেপিনেছ আছিলে মোৰ। তো মই ফাৰ্ষ্টত মোৰ কোচক ফোন কৰিছোঁ আৰু কোচৰ লগত কথা পাতিলোঁ, তাৰপিছত মাক দেউতাক কৈছোঁ আৰু প্লেয়িঙত আছোঁ, তেতিয়া মোক মানে ভালকৈ বুজাইছে আৰু ছাৰে যে কেনেকৈ খেলিব লাগে, ইমান টাইমৰ পিছত যেতিয়া অপৰচুনিটি পাওঁ, এটা পাম বা দুটা পাম, সেইটোতে নিজক দেখাব লাগিব যে মই ভাল হয়, যাতে মই পিছতো মানে প্লেয়িং 11 পাব লাগিব। তো সেইটো কাৰণে মই যিমান মই জাষ্ট এটা আছিলে যে মই যেতিয়াই চান্স পাম তেতিয়াই মানে মোৰ 100 নহয় মই 200% দিম, যাতে মোক মানে গম পাওক যে মই উমা ছত্ৰী হয়, যে মই খেলিব পাৰোঁ, মিনছ পাৰিম। তো মোৰ এটাই আছিলে যে মই জাষ্ট প্লেয়িং 11ত পালে এনজয় কৰিম, হেপ্পিকৈ মানে এনজয় কৰি হেপ্পিকৈ মানে মিনছ খেলিম আৰু যিমান পাৰোঁ, যিয়ে পাম আৰু এফৰ্টটো দিম। আৰু তেনেকুৱাতে মোক ছাৰ মানে আমাৰ যোনটো আছে কোচ আমাৰ তাত, তেওঁ কোচে মোক কল কৰিছে আৰু মোক বুজাইছে যে তই ইমান বহুত ভাল প্লেয়াৰ্ছ হয়, তই ডিজাৰ্ভ কৰ আৰু আজি পাইছ, তো ভালকৈ খেলিবি, ভালকৈ এনেকৈ বুজাইছে ছাৰৰ লগতো, ছাৰ তেওঁ কোচৰ লগত মই তাত যোনটো আমাৰ টীমৰ লগত আছিলে আমোল ছাৰ, তাৰ লগত তেওঁৰ লগত মই কথা পাতিছোঁ আৰু ছাৰে বুজাইছে যে কেনেকৈ খেলিব লাগে, মই কেতিয়া বেটিং যাম আৰু সেইটো সময়ত যদি কেনেকুৱা টাইপত মোৰ ৰেছপনচিবিলিটি থাকিব, তো তেওঁ যেনেকৈ ভাবিছে মই প্ৰিপেয়াৰ হৈ আছিলোঁ, বাট আনফৰ্চুনেটলি মোৰ বৰষুণ দিলে আৰু বেটিং নাপালোঁ আৰু ছেকেণ্ড মেটচতো ইমান স্ক'ৰ নাই যে মিনছ আমাৰ বেটিং আহে, আমাৰ অপেনাৰ্ছ ইমান ধুনীয়া, ইমান ভাল আছে, তেওঁলোকে ইমান ধুনীয়াকৈ খেলিছে, তো মই 15 তাৰিখে আমাৰ চেন্নাইত জইন কৰিম, আমাৰ গোটেই টীমটো তাতে একগোট হ'ম আৰু আমাৰ প্ৰিপেয়াৰটো এতিয়া চলি আছে তাত এছিয়া কাপৰ কাৰণে, চবৰ কাৰণে নিজৰ নিজৰ শ্বিডিউল আছে, তো কেনেকুৱা কৰিব লাগে, কেনেকুৱা কি কৰিব লাগে, বেটিঙত আৰু কিমান ইম্প্ৰুভ কৰিব পাৰি, এই 2-4 দিনত কি কৰিব পাৰি, তেওঁলোকৰ সেইটো শ্বিডিউলটো দিছে, মই তেনেকৈ কৰিম। বোকাখাতৰ পৰা ভূপেন হাজৰিকাৰ ৰিপৰ্ট, প্লাটু টাইম ডিজিটেল। হৰাইজন আৰ্টিষ্টজন নাট্য বিদ্যালয়ৰ ঐতিহ্যত নাট আৰু নৃত্যৰ কৰ্মশালা, চিনেমা ধাৰাবাহিক নাটকৰ অভিজ্ঞ অভিনেতা অভিনেত্ৰীসকলৰ দ্বাৰা কৰ্মশালাত দিয়া হ'ব প্ৰশিক্ষণ। স্থান মিৰ্জা দুৰ্গা পূজা মণ্ডপ। তাৰিখ 10 জুলাইৰ পৰা 15 জুলাই 2024। সময় পুৱা 11 বজাৰ পৰা আবেলি 3 বজালৈ। যোগাযোগ নম্বৰ 600-207-3224।